মোৰ গাড়ীৰ ঘড়ীত এতিয়া নিশা এঘাৰ বাজি তেৰ মিনিট হৈছে ৰাতিপুৱা ন বজাত গোলাঘাট জিলালৈ গৈছিলোঁ বোকাখাট সমষ্টিৰ বংকোৱাল গাঁৱত ব্ৰহ্মপুত্ৰৰ মথাউৰি এটা ভাঙি ৰাইজৰ বিস্তৰ ক্ষতিসাধন কৰিছিলে বংকোৱাল গাঁৱত গৈ দুৰ্ভগীয়া ৰাইজক সাক্ষাৎ কৰিলোঁ আৰু মথাউৰিটো নিৰ্মাণ কৰি বানপানী যোৱাৰ পিছতেই মথাউৰিটো নিৰ্মাণ কৰি দিয়াৰ প্ৰতিশ্ৰুতিও দিলোঁ আৰু জিলা প্ৰশাসনক বান সাহাৰ্য যাতে সুচাৰুৰূপে দিব পৰা যায় তাৰ বাবে দৃষ্টি ৰাখিবলৈও নিৰ্দেশ দিলোঁ তাৰপিছত কাজিৰঙালৈ আহিলোঁ কাজিৰঙা অভয়াৰণ্যতো যথেষ্ট বানপানী বন্য জীৱ জন্তুৰ যথেষ্ট কষ্ট হৈছে অসুবিধা হৈছে সৰু গড়ৰ পোৱালি এটাৰ মৃত্যু হৈছে কাজিৰঙাতো এন ডি আৰ এফৰ টীমে কাম কৰি আছে আমাৰ বন বিভাগৰ বিষয়া কৰ্মচাৰীসকলেও কাম কৰি আছে কাজিৰঙাতো বানপানী সাহাৰ্য অভিযানৰ সৈতে জড়িত আটাইকে সাক্ষাৎ কৰি তেওঁলোকক কাম কৰি যোৱাৰ বাবে প্ৰেৰণা যোগালোঁ আজি ৰাতিপুৱা কলিয়াবৰৰ হাতীমোৰাক ব্ৰহ্মপুত্ৰৰ বান্ধ এটা নদীৰ বাঢ়নী পানীয়ে উটুৱাই লৈ যায় কলিয়াবৰ সমষ্টিটো আজি ৰাতিপুৱাৰ পৰা ৰাইজে যথেষ্ট সমস্যাৰ মাজত কটাইছে চৰকাৰেও খুব আগতেই যে মথাউৰি এটা ভাঙিব তেনেকুৱা আশংকা কৰা নাযায় বাবে চৰকাৰেও ঠিক লগে লগে ৰিলিফ আদি দিব পৰা নাই দুৰ্ভগীয়া ৰাইজক সাক্ষাৎ কৰিলোঁ জিলা উপায়ুক্ত মহোদয়ক আজি ৰাতিৰ পৰাই যাতে সুন্দৰ কৰি ৰিলিফৰ ব্যৱস্থা কৰিব পৰা যায় তাৰ বাবে যাৱতীয় নিৰ্দেশ দিলোঁ বান নিয়ন্ত্ৰণ বিভাগৰ বিষয়াসকলো আছিলে মথাউৰিটো কিয় ভাঙিল কেনেকৈ ভাঙিল তাৰো তদন্তৰ নিৰ্দেশ দিলোঁ আৰু এক প্ৰকাৰ ক'বলৈ গ'লে যে যিমান সোনকালে পাৰি মথাউৰিটো পুনৰ নিৰ্মাণৰ বাবে কাম কৰিবলৈ তেখেতসকলক মই যাৱতীয় নিৰ্দেশ দিলোঁ ৰাতিপুৱা ন বজাতে ওলাই গৈছিলোঁ এতিয়া এঘাৰ বাজি পোন্ধৰ মিনিট গুৱাহাটীত আহি উপস্থিত হ'লোঁ এটা বেদনাশিক্ত মন লৈ উভতিলোঁ বানপানীত ক্ষতিগ্ৰস্ত লোকসকলৰ কষ্ট তেওঁলোকৰ দুৰ্ভাগ্য দেখিলে মন